জনতাৰ বাবে জনতাৰ দ্বাৰা এয়া জনতাৰ কাৰ্ফিউ। মহামাৰী কৰোণা ভাইৰাছক প্ৰতিৰোধ কৰিবলৈ এয়া সমগ্ৰ দেশজুৰি 14 ঘণ্টীয়া জনতা কাৰ্ফিউ। বিমানবন্দৰৰ পৰা ৰেলৱে ষ্টেচনলৈ, বাছৰ পৰা দোকান পোহাৰলৈ, ৰাস্তা ঘাটৰ পৰা চাহ বাগানলৈ, সকলোতে আজি কেৱল স্তব্ধতা। মহামাৰী কৰোণাক প্ৰতিৰোধ কৰাৰ বাবে এনেদৰেই সমগ্ৰ দেশবাসীয়ে লৈছে সংকল্প, আৰু সেয়েহে ৰাইজে পালন কৰিলে 14 ঘণ্টীয়া জনতাৰ কাৰ্ফিউ। অসমতো জনতা কাৰ্ফিউৰ পূৰ্ণ প্ৰভাৱ। সমগ্ৰ ৰাজ্যতে ৰাজপথত চলাচল কৰা নাই কোনো ধৰণৰ বাছ। ৰেল ষ্টেচনত নিমম পৰিৱেশ। ব্যক্তিগত বাহন, যাত্ৰীবাহী বাহন সকলো বন্ধ। চলি আছে কেৱল অত্যাৱশ্যকীয় সেৱাত জড়িত বাহনহে। জি এছৰ দৃশ্য এই মুহূৰ্তত কেমেৰা পাৰ্চন নৱমুক্তিয়ে দেখুৱাইছে। সম্পূৰ্ণৰূপে আচলতে জনশূন্যত পৰিণত হৈছে। জৰুৰীকালীন সেৱাৰ লগত জড়িত যিসকল লোক আছে, জৰুৰীকালীন সেৱা আৰক্ষী হওক, চিকিৎসক হওক, এনেধৰণে যিসমূহ জৰুৰীকালীন সেৱাৰ লগত জড়িত হৈ আছে, কেৱল তেওঁলোক ৰাজপথলৈ ওলাই আহিছে। প্ৰধানমন্ত্ৰীৰ যি আপীল আজি জনতা কাৰ্ফিউ, সেই প্ৰধানমন্ত্ৰীৰ অনুৰোধক সকলো যেন সন্মান জনাইছে। বন্ধ আছে ব্যৱসায়িক প্ৰতিষ্ঠান। জনতাৰ কাৰ্ফিউৰ প্ৰতি জনতাই সম্পূৰ্ণৰূপে সঁহাৰি জনাইছে। কেমেৰা পাৰ্চন জিতু বৰুৱাই দেখুৱাব বেলতলা বজাৰৰ দৃশ্য দেখিবলৈ পাইছে। সম্পূৰ্ণৰূপে বৰ্তমান বেলতলা বজাৰ এই স্থানতে যি বেলতলা বজাৰ বহে, কিন্তু বৰ্তমান বেলতলা বজাৰ এনেদৰে জনশূন্য দেখিবলৈ পোৱা গৈছে। নিজৰ ঘৰৰ ভিতৰত থাকি আজি সমগ্ৰ দেশবাসীৰ লগতে ৰাজ্যবাসীয়ে পালন কৰিলে জনতাৰ কাৰ্ফিউ। তেখেতলোকৰ লগত সদায় আমি কথা পাতিয়ে থাকোঁ, গতিকে আজিতো আৰু ঘৰলৈ বা বাহিৰত যাব নোৱাৰোঁ, সেইকাৰণে বেলকনিৰ পৰাই আমি কথা পাতিব লাগিব। ভিতৰত এনেমানে ল'ৰাক বাহিৰলৈ ওলাই যাব দিয়া নাই আৰু এইকেইদিন ঘৰৰ ভিতৰতে। পুৱাৰ পৰা মানে ধৰক দৈনন্দিন যিখিনি কৰিব লাগে সেইখিনিয়ে কৰি আছোঁ। চাহ তাহ ইতিমধ্যে খাই বৈ দুবাৰেই চাহ খোৱা হ'ল। ঘৰৰ ভিতৰত সোমাই কোনোবাই যদি গান গাইছে, আন কোনোবাই আকৌ কৰিছে পেইণ্টিং। মানুহৰ বাবে যদিহে অকণো নাভাবে, অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা। কেৱল সৰ্বসাধাৰণেই নহয়, জনতাৰ কাৰ্ফিউ শিৰোধাৰ্য কৰি ঘৰৰ ভিতৰতেই থাকিল জনপ্ৰতিনিধিসকলো। দৈনন্দিন যিখিনি মোৰ কাম থাকে সেইখিনি কৰি উঠি পেপাৰ পত্ৰ পঢ়া শেষ হোৱাৰ পিছত মোৰ যিখিনি লিখা পঢ়া কাম আছে সেইখিনি মই কৰোঁ। অকণমান ধৰণৰ লগত কথা পাতিছোঁ, বহুত দিন নালাগে, মোকো নাপায় একেলগে, আৰু আজি পাইছে, আৰু আজি পোৱাৰ পৰা একেলগে হৈ পেলাই কথা বতৰা পাতিছোঁ। আমি সকলোৱে নিজৰ গৃহতে থাকি আজি এই জনতা কৰ্ফিউ মানিব লাগে। ঘৰৰ ভিতৰতে সোমাই থাকি কৰোণা ভাইৰাছৰ বিৰুদ্ধে সজাগ হ'বলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই এনেদৰে কৰোণাৰ বিৰুদ্ধে যুঁজ কৰাৰ বাবে সংযম আৰু সংকল্প লৈছে দেশবাসীয়ে। নভেল কৰোণা ভাইৰাছৰ আতংকৰ বাবে এনেদৰে মঙলদৈত খালী হৈ গ'ল অসামৰিক চিকিৎসালয়। এনেদৰেই পৰি ৰৈছে চিকিৎসালয়ৰ শূন্য বিছনা। এফালে যদি নভেল কৰোণা ভাইৰাছৰ বিৰুদ্ধে সতৰ্কতা, আনফালে আকৌ একাংশ লোকৰ ল'ৰা ধেমালি। এই ভাইৰাছক লৈ সজাগ আৰু সতৰ্ক নোহোৱা একাংশ লোক। অলপ নিজে ভাবি লওক, অলপ চিন্তা কৰি লওক, সকলোৱে চিন্তা কৰক। আপোনাৰ কাৰণে চব মানুহ, আপোনাৰ ঘৰ গোটেই পৰিয়ালটো ধ্বংস হৈ যাব। গুৱাহাটীৰ ৰাজপথতো জনতা কাৰ্ফিউৰ সময়ত ৰাজপথলৈ ওলাই আহিল একাংশ লোক। আপোনাক দেখি মই আহোঁ, মোক দেখি তেওঁ আহে, তেওঁ দেখি তেওঁ আহে, এয়া ঢেকিয়াজুলিৰ দৃশ্য। সমগ্ৰ দেশবাসীয়ে ঘৰৰ ভিতৰতে সোমাই পালন কৰিছে জনতাৰ কাৰ্ফিউ। সেই সময়তে ঢেকিয়াজুলিত আকৌ এই দায়িত্বজ্ঞানহীন লোকসকল এনেদৰে ওলাই আহিল ৰাজপথলৈ, বাইকত উঠি আড্ডা মাৰিবলৈ। যাওঁগৈ, লগৰ পালন হয়, সেইকাৰণে কথা পাতি আছোঁ অলপ। জানেনি যিমান সজাগ হ'ব লাগে ইমান সজাগ আছোঁ, আৰু মাস্ক আছে তেনেহ'লে আৰু এতিয়া ফটো গম পাওঁ নে, মানে ক'ত ভিৰ ভাৰ জেগাত থৈ যাব, এতিয়া ঘৰটো আহিবই লাগিব, সেইকাৰণে ঘৰ আহিলোঁ। এয়া নগৰ বেৰাৰ দৃশ্য। ঘৰত কৰিবলৈ একো কাম নাই, সেয়েহে বেলি ফুলৰ বাগিচাত চেলফি ল'বলৈ এনেদৰে ওলাই আহিল
20-25 জন লোক জনতা কার্ফিউ দিছে যদিও আমার আজরি সময় পার করার কারণে কোনো ঠাই নাই সেইভাবে আমি এতে আমার এতে আমি অল্প ফুরিব আইছো আমি 1 মিটার ডিস্টেন্সতে বজায় রাখিছো আর সজাগ হোক সংযম হোক জনতার কার্ফিউ লড়া ধেমালি নহয় এয়া আপনাক এই মহামারীর পৰা রক্ষা করার বাবে এক পদক্ষেপ কারণ আপুনি নিজেই করব লাগিব আপনার সুরক্ষা সেয়ে ঘরতে সুমাই থাকক আর করোনা মহামারীর পৰা রক্ষা পড়ক নিজের লগতে আনকো রক্ষা করক আপনার সজাগতাই আপনার সুরক্ষা ব্যুরো রিপোর্ট নিউজ লাইভ